নমস্কাৰ আজিৰ এই ভিডিঅ'টো জানোৱা হওক বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ দন্ত ন বা অন্তস্থাৰ আৰম্ভ হয় তেওঁলোকৰ হৈছে বৃশ্চিক ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যন পাবৰ বাবে বেলেগটো চুই অল চিলেক্ট কৰি দিব প্ৰথমতে জানো আহক বৃশ্চিক ৰাশিৰ অধিপতি মংগলৰ স্থিতি সেই অনুসৰি আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো চাব পৰা যাব মংগল গ্ৰহটো ইয়াতে সাতাইছ জুন তাৰিখলৈকে আপোনালোকৰ এটা ত্ৰিকোণ ভাৱত আছে চ' বলি অৱস্থাত আছে মিত্ৰ ৰাশিষ্ঠ হৈ আছে মিত্ৰৰ লগতে বহি আছে চ' এইখিনি সময়ছোৱাত আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্টখিনি মজবুতে থাকিব মংগল গ্ৰহটো আপোনালোকৰ কাৰণে ৰোগৰ স্থানৰ অধিপতি ৰোগৰ স্থানৰ অধিপতি আহি পঞ্চম ঘৰত থকাৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ দেহৰ ক্ষেত্ৰতে বিশেষভাৱে পাকস্থলীৰ হজম শক্তিটো অলপ দুৰ্বল হ'ব পাৰে আপোনালোক এইখিনি সময়ছোৱাত বাকী বেলেগ প্ৰব্লেম হব নালাগে আপোনালোকৰ ক্ষেত্ৰত ৰোগৰ স্থানত চালে দেখিবলৈ পাৰিব ইয়াতে ৰাহু গ্ৰহটোৰ স্থিতি আছে ৰাহু গ্ৰহটো থাকিলে সচৰাচৰ মানুহৰ হাওফাও জনিত যিবিলাক বেমাৰ হয় বা হৃদৰোগ জ্বলন উশাহত কষ্ট পোৱা মিৰ্গী বেমাৰ পাইলছ এইবিলাক ক্ষেত্ৰত আপোনালোকৰ যদি কোনোবা যদি ভুগি আছে তেতিয়াহ'লে আৰু অলপ বেছি বেয়াৰ পিনে যাব পাৰে বিশেষভাৱে আপোনালোকৰ এই গোটেই বছৰটো অলপ অধিক সাৱধান হ'ব লাগিব আপোনালোকৰ ক্ষেত্ৰত এতিয়া যদি চাওঁ ধন টকা পইচা ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত কেনেকুৱা হ'ব চেভিংছৰ ঘৰতো চালে দেখিবলৈ পাৰিব ছেভিংছৰ ঘৰৰ অধিপতি এইটো ধনস্থানৰ অধিপতি বৃহস্পতি গ্ৰহটো আহি স্বৰাহিষ্ট হয় এটা ত্ৰিকোণ ভাৱত আছে এটা শুভ গ্ৰহ হয় ত্ৰিকোণ ভাৱত থাকিলে ইয়াৰ বহুত ভাল ফলে লাভ কৰিব পৰা যায় এইখিনি সময়ছোৱাত আপোনালোকৰ ছেভিংছৰ ক্ষেত্ৰত নিশ্চয় আপোনালোকৰ সকাহ হ'ব বুদ্ধিৰে আপোনালোকে নিশ্চয় এইখিনি সময়ছোৱাত ছেভিংছ কৰিবলৈ সমৰ্থ হ'ব বৰ্তমান সময়ছোৱাত আপোনালোকৰ যিমানখিনি ইনকাম হয় সেই তুলনাত আপোনালোকৰ ছেভিংছো নিশ্চয় হ'বই হ'ব আপোনালোকৰ ক্ষেত্ৰত ইনকামৰ ঘৰৰ অধিপতি বুধ গ্ৰহটো লগতে এটা সংগ্ৰহৰ ঘৰৰ অধিপতি বুধ গ্ৰহটো বৰ্তমান সময়ছোৱা আপোনালোকৰ ব্যৱসায়ৰ ঘৰত আছে আৰু গোটেইটো মাহটো যিহেতু ইয়াতে থাকিব সপ্তম ঘৰত থাকিব চ' এইকাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষ ভাল হৈ গ'ল ষোল্ল তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো যেতিয়া ইয়াতে আহি যাব তেতিয়া আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত আৰু অধিক ভাল ফল লাভ কৰিব পাৰিব কাৰণ এইখিনি সময়ছোৱাত শুক্ৰ গ্ৰহটো ইয়াতে স্বৰাশিষ্ট হয় কেন্দ্ৰভাৱত থাকি মালব্য পঞ্চম মহাবোৰ যুগৰ ফৰ্মেশ্যন কৰা বছৰ এইখিনি ফালৰ পৰা আপোনালোকে বহুত ভাল ফালে লাভ কৰিব পাৰিব আপোনালোকৰ ক্ষেত্ৰত ৰবি গ্ৰহটো ইয়াৰ পৰা ষোল্ল তাৰিখে ইয়াতে আগবাঢ়িব বৰ্তমান ষোল্ল তাৰিখলৈকে আপোনালোকৰ এইখিনি সময়ছোৱাত তাৰমানে জুনৰ ষোল্ল তাৰিখলৈকে বুধাদিত্য যুগৰ ফৰ্মেশ্যন হৈ আছে ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে ভাল দেখা গৈছে আপোনালোকৰ ব্যৱসায়ৰ ক্ষেত্ৰত এতিয়া বিভাগবিলাক চাবলৈ গ'লে আপোনালোকৰ ক্ষেত্ৰত কলাকাৰ

পাৰ্টনাৰশ্বিপৰ জৰিয়তেও যদি আপোনালোকে অংশীদাৰ হিচাপে ব্যৱসায় কৰি আছে তাতেও আপোনালোকে নিশ্চয় লাভান্বিত হ'ব পাৰিব আপোনালোকৰ ৰাহুগ্ৰহটো ইয়াতে ঋণ বা আপোনালোকৰ ধাৰৰ ঘৰত থকাৰ কাৰণে এইখিনি সময়ছোৱাত ধাৰৰ ক্ষেত্ৰত অলপ সাৱধান হ'ব আপুনি এইখিনি সময়ছোৱাত টকা ধাৰলৈও নিদিব আৰু আপুনি পাৰিলে ধাৰলৈও নল'ব পাৰপক্ষত যিবিলাক চৰকাৰী চাকৰিয়াল আছে তেওঁলোকে লোন লৈছে সেইটো বেলেগ কথা কিন্তু ধৰি লওক বাহিৰাভাৱে যিবিলাক অলপ ৰিক্সি মানে লোন হয় এইবিলাক লোন আপোনালোকে নল'ব তেতিয়া আপোনালোকে নিশ্চয় মানে সকাহ পাব পাৰিব আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত ভালে দেখা গৈছে ইনকামৰ ঘৰত বৃহস্পতি গ্ৰহটো ধনস্থানৰ অধিপতি হৈ দৃষ্টিও আছে বৃহস্পতিৰ পঞ্চম দৃষ্টি আপোনালোকৰ ভাগ্যৰ স্থানত আছে বৃহস্পতিৰ নৱম দৃষ্টি আপোনালোকৰ ৰাশিৰ স্থানত আছে চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ বুদ্ধিৰ জৰিয়তে সকলো ক্ষেত্ৰতে লাভ কৰিব পাৰিব পিতাৰ ফালৰ পৰা হওক গুৰুজনৰ ফালৰ পৰা হওক বা ধৰ্মৰ ক্ষেত্ৰৰ ফালৰ পৰা হওক বা আপোনালোকৰ ব্যক্তিত্ব পাৰ্চনেলিটি ডেভেলপমেণ্টৰ ক্ষেত্ৰতো ভাল ফালে লাভ কৰিব পাৰিব বৃহস্পতিৰ স্থিতি বৰ্তমান মজবুত অৱস্থাত আছে আৰু এক বছৰলৈকে ইয়াতে থাকিব চ' আপোনালোকৰ আৰম্ভ হৈছে এইখিনি সময়ছোৱাত আপোনালোকে যিমান যি কৰিবলগীয়া আছিলে এইখিনি সময়ছোৱাত প্লেনিং কৰি হ'লে কৰি ল'ব বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানৰ অধিপতি ৰবি গ্ৰহটো ইয়াতে ব্যৱসায়ৰ স্থানত আছে চ' যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকৰ কাৰণেতো ভালেই হ'ল ৰবি ৰিলেটেড বিভাগ বিলাকতো আপোনালোকে ব্যৱসায়ৰ ক্ষেত্ৰত লাভান্বিত হ'ব পাৰিব ৰবি গ্ৰহটো ৰিলেটেড মানে বিভাগ বিলাক হৈছে ঔষধ চৰকাৰী চাকৰি বৈদ্যুতিক বিভাগ জুই মেকানিক ইউটিউবাৰ প্ৰশাসনিক ভৱনৰ চাকৰি ৰাজনীতি বৈজ্ঞানিক নিৰ্দেশক এইবিলাক ক্ষেত্ৰত আপোনালোকৰ যদি জড়িত হৈ আছে আপোনালোকে নিশ্চয় বহুত ভাল ফলে লাভ কৰিব পাৰিব আপোনালোকৰ এইটো ঘৰত শনিগ্ৰহটোৰ গোটেইটো মাহে ইয়াতে দৃষ্টি থাকিব এইখিনি সময়ছোৱাত অলপ অধিক আপোনালোকে সাৱধান হ'ব লাগিব কৰ্মক্ষেত্ৰত আপোনালোকৰ যিবিলাক সহযোগী থাকে বা আপোনালোকৰ সহকৰ্মী থাকে তেওঁলোকৰ ফালৰ পৰা নিশ্চয় অলপ ডিষ্টাৰ্বেঞ্চ পাবই পাব এইখিনি সময়ছোৱাত কৰ্মৰ ক্ষেত্ৰতো লোড বাঢ়িব পাৰে লগতে আন এটা মেলিফিক গ্ৰহ ৰাহুৰো ইয়াতে পঞ্চম দৃষ্টি পৰি আছে চ' কৰ্মস্থানত ৰাহু আৰু শনি এই দুটা গ্ৰহৰে দুটা মেলিফিক যিহেতু এছিয়েচন হৈ আছে দৃষ্টি যিহেতু পৰি আছে আপোনালোকে অধিক সাৱধান হ'ব লাগিব এইখিনি সময়ছোৱাত আপোনালোকৰ কৰ্মক্ষেত্ৰত আপোনালোকৰ শত্ৰুৱে অলপ চল্ভ পাব পাৰে আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত অলপ ৱৰ্ক লোড বাঢ়িব এইখিনি সময়ছোৱাত আপোনালোকে অধিক সাৱধানেৰে কাম বিলাক কৰিব লাগিব আপোনালোকৰ ক্ষেত্ৰত এতিয়া যদি চাওক ভাগ্য পিতা ধৰ্ম গুৰুজনাৰ ক্ষেত্ৰত এইটো ঘৰত আপোনালোকে ধৰ্মৰ কাৰক এইটো বৃহস্পতি গ্ৰহটো ইয়াতে দৃষ্টি আছে ধৰ্মৰ কাৰক বৃহস্পতি যিহেতু ধৰ্মস্থানৰ দৃষ্টি আছে বা গুৰুৰ কাৰক বৃহস্পতিৰো যিহেতু দৃষ্টি আছে বৰ্তমান সময়ছোৱাত আপোনালোকে নিজৰ গুৰুৰ ফালৰ পৰা হওক বা আপোনালোকৰ পিতাৰ ফালৰ পৰা হওক বা ধৰ্মৰ ক্ষেত্ৰতে হওক আটাইবিলাক ক্ষেত্ৰতে ভাল ফালে লাভ কৰিব পাৰিব আপুনি অকণমান জাষ্ট হেল্প খুজিলে হ'ল আপোনালোকে নিশ্চয় হেল্প বা ছাজেশ্যন আপোনালোকে নিশ্চয় পাবই পাব এতিয়া যদি চাওক প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ ক্ষেত্ৰত প্ৰেমৰ স্থানৰ অধিপতি বহি আছে বহুত ভাল হ'ল আপোনালোকৰ ইয়াতে বিবাহৰ স্থানত শুক্ৰ গ্ৰহটো ষোল্ল তাৰিখৰ পিছত আহিব ষোল্ল তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো যেতিয়া ইয়াতে স্থিতি থাকিব শুক্ৰ আৰু বুধৰ কম্বিনেশ্যন হ'ব চ' এইখিনি সময়ছোৱাত আপোনালোকে বিবাহৰ ক্ষেত্ৰতো বহুত ভাল ফলেই হ'ব বৃহস্পতি গ্ৰহত ইয়াতে প্ৰেমৰ স্থানৰ অধিপতি হয় প্ৰেমৰ স্থানৰ দৃষ্টি থকাৰ কাৰণে আপোনালোকে অধিক লাভৱান্বিত হ'ব পাৰিব বৃহস্পতিৰ ফালৰ পৰা এইখিনি সময়ছোৱাত প্ৰেমৰ ক্ষেত্ৰত এটা ভাল ৰিলেশ্যনশ্বিপ মেইনটেইন হ'ব কিন্তু মাজে মাজে মংগলৰ স্থিতি থকাৰ কাৰণে আপোনালোকক সংগ্ৰাগে অলপ দেখা দিব পাৰে প্ৰেমৰ ক্ষেত্ৰত অলপ অস্থিৰতাও দেখা দিব পাৰে বা কেতিয়াবা অলপ টনাটনিও লাগিব পাৰে টনাটনি মানে ধৰি লওক অলপ ঠেয়া পতা বা এনেকুৱা ধৰণৰ আপোনালোকে কিয় কৰিলা কিয় কৰিলা মইতো মানা কৰিছিলো এনেকুৱা ধৰণৰ যিবিলাক মানে কাৰণে আপোনালোকৰ ধৰি লওক কাজিয়াৰ সৃষ্টি হ'ব পাৰে এনেকুৱা ধৰণৰ ক্ষেত্ৰত অলপ দেখা গৈছে সাৱধান হ'ব আপোনালোকৰ সাধাৰণ শিক্ষাৰ ঘৰত শনি গ্ৰহটো আহিব পাৰিছে এইটো এটা বহুত ভাল কমবিনেশ্যন শনি গ্ৰহটোৰ আপোনালোকে বহুত ভাল ফালে লাভ কৰিব পাৰিব এইখিনি সময়ছোৱাত টেকনিকেল এডুকেশ্যন যিসকলে পঢ়িব বিচাৰি আছে তেওঁলোকৰ কাৰণে ভাল সময় এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ধৈৰ্য সহকাৰে পঢ়ি ভাল ফালে কৰিব পাৰিব উচ্চ শিক্ষাৰ ক্ষেত্ৰত বৃহস্পতি আৰু মংগলৰ স্থিতি মই আকৌ এবাৰ কৈ দিছো যিসকলে ছাইন্স বা আৰ্টছৰ ক্ষেত্ৰতো ভাল আৰ্টছৰ ক্ষেত্ৰত বিশেষকে ইকনমিক ছাবজেক্টটোৰ কাৰণে ভাল হৈ গ'ল বৃহস্পতিৰ ইয়াতে স্থিতি থকাৰ কাৰণে আপোনালোকৰ ক্ষেত্ৰত এইখিনি সময়ছোৱাত উচ্চ শিক্ষাৰ ক্ষেত্ৰত যি পঢ়িব বিচাৰি

তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ